Hi Gadia. Hi, hi. Hi Gadia, hi. Hi. Mukhon mukhon. Mukhon kene ba kago? হেল্ল' বন্ধু অকল, কি খবৰ আপোনালোকৰ? হোপ চবৰে ভালেই, চবে ভালেই থাকক সেইটোৱে বিচাৰোঁ। আজি ক'তো যোৱা প্ৰগ্ৰাম নাই, ঘৰতে আছোঁ। কেলৈ বতৰটো ঠিকেই বা বৰষুণ দিছিলে, এতিয়া বৰষুণ এৰিলে জাষ্ট আজি ঘৰতে থাকিম। চেষ্টা কৰিম ঘৰৰে অলপ ব্লগ দিবৰ কাৰণে। আপোনালোকে মোৰ ভিডিঅ' কেনেকুৱা পাইছে জনাব মোক দেই। তো ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰোঁ ব'লক। হাই কৰি দিয়া আকৌ এবাৰ। হাই চকুদীপ মাৰি দিয়া, কেনেকৈ চকুদীপ মাৰি দিয়া চকুদীপ? বেলেগ আৰু দেই, মুখখন কেনেকৈ কয়, কেনেবেকে মুখখন চাওঁ। এয়া মম্মী ঘৰতে আছোঁ, বেটি মই মোৰ মামাৰ ঘৰৰ পৰা গুচি আহিলোঁ। আজি বৰ্তমান এতিয়া পাইছোঁহি, বেছি দেৰি নাই, পাছত 6টামানত পালোহি। পাই বৈ অলপ বহি আছোঁ, গৰম বহুত দিছে। এয়া বেটি কৈ দিয়া, চকুদীপ মাৰি দিয়া, চকুদীপ চকুদীপ মাৰি দিয়া। আইঅ আইঅ আইঅ, কি কৰিবা কি কৰিবা কি কৰিবা? ভাত বনাবা, ভাত বনাবা, ভাত বনা মানে কি, ভাত বনাবা নবনোৱা? ভাত বনাবলৈ হেতা লৈছে, দেখিছ? চব্জি আৰু ভাত বনাব, হয় নাই? আমি খাম, বনামিকে বনোৱা, আমি আজি ভাত খাম দেই। কৈ দিয়া, বনাম বুলি কৈ দিয়া। নিয়ম নিয়ম নিয়ম, অ' ভাত বনাই তুমি খাবা। চকুদীপ কেনেকৈ মাৰে, চকুদীপ কেনেকৈ মাৰে, মুখ কেনেকৈ পেকা কয়, মুখখন কেনেকৈ পেকা কয়, মুখখন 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 কেনে পেকা কয়, এইফালে চোৱা মুখখন কেনে পেকা কয়, বাটাৰফ্লাই বাটাৰফ্লাই হৈ গ'ল, উই পুক পুক পুক। আহি দিয়া, বেক মুখখন বেকা কৰি দিয়া, মুখখন বেকা কৰি দিয়া। বেলেগ আৰু দেই, বেলেগ। হাই কৰি দিয়া, হাই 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 কৰি দিয়া, হাই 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 কৰি দিয়া, হাই হাই। ভাতটো খাই লওঁ, ভাতটো খাই বৈ উঠি কি কৰিম কৰিম আৰু। ভাতটো প্ৰথম খাই লওঁ, বিন্দাছকৈ ভোক লাগিছে বহুত, কেলে ৰাতিপুৱাই ভাতটো খাই দিওঁ ন, আজি দেৰি হৈছে অলপ। ত' এতিয়া খাই লওঁ ভাতটো, তো আপোনালোকে ভিডিঅ'টো চাই থাকক, এনজয় কৰক, স্কিপ নকৰিব ভিডিঅ'টো, বিন্দাছ চাই থাকক। মই আহি আছোঁ ভাত খাই বলক। ভাত খাই আছোঁ বিন্দাছকৈ একদম। এয়া কেৰেলা, এয়া ভাত কেৰেলা, এয়া বীজ জলকীয়া, এয়া নিমখ, বিন্দাছ খাই আছোঁ গৰম গৰম ভাত। ভাতটো খাই দিলোঁ বিন্দাছ, এতিয়া বহিছোঁ আৰু বিচনাত, দেখিছে আপোনালোকে। বীজ জলকীয়া খাই দিলোঁ, পূৰা একদম পুৰি আছে বিন্দাছ। চাই থাকক ভিডিঅ'টো, এনজয় কৰি থাকক দেই আপোনালোকে। ঝুকেগা নাই চালা, ঝুকেগা নাই চালা, কৈ দিয়া আকৌ পুষ্পা। অলপ ওলাই আহিলোঁ মই, কেলে মোৰ লগৰ এটা আহি আছে, মোৰ মামাহঁতৰ ঘৰৰ ওচৰে হয়, মই ভিডিঅ' দিছিলোঁ, আপোনালোকে চাইছিলে যে তাৰ ঘৰৰ ওচৰে হয়, তো সি মাতিলে ফোন কৰি, গৈ আছোঁ এতিয়া লগ কৰিব তাক। A few moments later. এই আমাৰ প্ৰণামিকে দুখ পালে, দৰ্জাত চেপা খালে, ভৰিটো দেখিছে নাই, নাৰ্জি ফুলৰ হেৰি দি দিছোঁ, এই উৎপাত বেছি হয়। এয়া দেখিছে দুখ পাই বহি আছে বিন্দাছ, শান্তিকে, নহ'লে শান্তিকে নবহে, উৎপাত কৰি থাকে পুৰা, হয় নাই? উৎপাত কৰিবা আজি পা, কৰিবা নি? এতিয়া উৎপাত কৰা নাই, বহি আছে, দেখিছে কি ধুনীয়াকৈ বদমাছ হয়, বদমাছ, দিনটো দৰ্জা মাৰি থাকিব, খুলিব মেলিব, সেনেকৈয়ে দুখ পালে আজি। বহি আছোঁ, কি কৰিব, একদম ৰাতি হ'ল, 6টা বাজিলে, দেখিছে আপোনালোকে। এয়া চুনচুনি বাইদেউ, এয়া আমাৰ আইডখন্তি, এয়া বৰ্তা বহি আছে পিছফালে, বৰ্তা আজি একদম দাড়ি চুলি একদম পূৰা কোলা কৰি বিন্দাছ বহি আছোঁ বৰ্তা আজি। এইবিলাক কি আনিছে ভাই, মোকো দে আকৌ, এই মই নাখাওঁ নাখাওঁ, ভাত খাই উঠিলে, সেই আমাৰ কামত লাগিছে আইজনী, এই মানে চব চব বিজি হৈ আছে কামত, বৰ্তা বিজি হৈ আছে একদম পূৰা মোবাইলত। এয়া দেখিছে আপুনি বৰ্তা একদম বহি আছে বিন্দাছকৈ,